यूरिया का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। অসমৰ অর্থনীতির মূল স্তম্ভ হল কৃষি খণ্ড। সেয়ে কৃষি আৰু ইয়াৰ আনুষঙ্গিক খণ্ডসমূহৰ বিকাশৰ জৰিয়তে আমি এক শক্তিশালী অর্থনৈতিক বুনিয়াদ গঢ়ি তুলিব পাৰো। কৃষিখণ্ডৰ বিকাশৰ বাবে সকলো উন্নয়নমুখী বিভাগ বিশেষভাৱে যত্নপৰ হৈছে। ইয়াৰ ফলস্বৰূপে কৃষিখণ্ডৰ বিকাশৰ গতি আপেক্ষিকভাৱে ঊৰ্ধমুখী হৈছে। কৃষিখণ্ডত কৃষি যান্ত্ৰিকীকৰণৰ লগতে নিশ্চিত জলসিঞ্চন ব্যৱস্থাৰ প্ৰয়োগে কৃষিখণ্ডক এক নতুন মাত্ৰা প্ৰদান কৰিছে। কৃষি যান্ত্ৰিকীকৰণ সঁজুলিৰ প্ৰয়োগে কৃষিক এক গতিশীল ব্যৱসায়লৈ ৰূপান্তৰিত কৰাৰ ফলস্বৰূপে নৱপ্ৰজন্ম কৃষিৰ প্ৰতি আকৰ্ষিত হোৱা পৰিলক্ষিত হৈছে। কৃষি বিভাগ অসমৰ লগতে প্ৰতিখন জিলাত অৱস্থিত কৃষি বিজ্ঞান কেন্দ্ৰসমূহে কৃষিখণ্ডত প্ৰয়োগিক কৃষি কৌশল জনপ্ৰিয়কৰণৰ বাবে প্ৰয়াস অব্যাহত ৰাখিছে। ইয়াক আত্মনিৰ্ভৰ অসমৰ বাবে গ্ৰহণ কৰা এক প্ৰচেষ্টা বুলি অভিহিত কৰিব পাৰি। অসমৰ কৃষিখণ্ডক স্বনিৰ্ভৰশীল কৰিব পাৰিলে অৰ্থনৈতিক বৰ্হিগমন ৰোধ কৰিব পৰা যাব আৰু ইয়াৰ জৰিয়তে গ্ৰামীণ অৰ্থনীতি ঠন ধৰি উঠিব বুলি ক'ব পাৰি। অসমৰ এক সম্ভাৱনাময় ক্ষেত্ৰ হ'ল উদ্যান শস্য খণ্ড। এই অঞ্চলত উৎপাদিত উদ্যান শস্যজাত কল, নেমু টেঙা, আনাৰস, গৌণ ফলমূল, লেটেকু, পনিয়ল আদিৰ দেশীয় বজাৰৰ লগতে বিদেশতো চাহিদা বৃদ্ধি পাইছে। কিছু ফলমূল সোৱাদেৰে অনন্য। বৈশিষ্ট্যপূৰ্ণ এই ফলমূল কল, নেমু, লেটেকু, পনিয়ল আদি ফলমূলসমূহ শেহতীয়াকৈ বিদেশৰ বজাৰলৈ ৰপ্তানি হৈছে। এই ক্ষেত্ৰত কৃষি বিভাগ, এপিডা, নেৰামেক আদিৰ সহযোগত গঠন হোৱা কৃষক উৎপাদক সংস্থাসমূহে ঐকান্তিক প্ৰচেষ্টা অব্যাহত ৰাখিছে। শেহতীয়াকৈ অসমত উৎপাদিত অতি গুণসম্পন্ন মাকৈ চুবুৰীয়া দেশ বাংলাদেশলৈ ৰপ্তানি হৈছে। এনেবোৰ ইতিবাচক খবৰে কৃষিখণ্ডৰ ক্ৰমাগত স্থিতি মজবুত কৰিছে। বৰ্তমান উদ্যান শস্য খণ্ডলৈ যথেষ্ট পৰিৱৰ্তন আহিছে। একেদৰে মাটিৰ পৰা অধিক আয় পোৱাৰ বাবে কৃষকসকলে মিশ্ৰিত কৃষি পদ্ধতিৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। পৰম্পৰাগতভাৱে তামোলৰ খেতি কৰি অহা কৃষকসকলে অতি সহজেই পাণ, জালুকৰ খেতি কৰি অধিক আয় পাব পাৰে। অসমৰ পৰিৱেশত কৰিমুণ্ডা, পেনেউৰ আদি জাত নিৰ্বাচন কৰিব পৰা যায়। HMNEH আঁচনিৰ অধীনত ক্ষুদ্ৰ নাৰ্চাৰীৰ জৰিয়তে উপকৃত হোৱা ছয়গাঁৱৰ বালিজুৰি গাঁৱৰ কৃষক শ্ৰী ৰূপধৰ বড়োৰ কৃষিপথাৰখন পৰিদৰ্শন কৰিছিলো। শাৰী শাৰীকৈ থকা তামোলৰ বাৰীখনত যথেষ্ট সংখ্যক জালুকৰ পুৰণা গা গছৰ লগতে নতুনকৈ পুলিও ৰোপণ কৰিছে। জালুকৰ নতুন কৃষিকাৰ্যৰ কৃষি কৌশল সম্পৰ্কত ছয়গাঁৱৰ কৃষি উন্নয়ন বিষয়া ডক্টৰ নীলাক্ষী কাকতিয়ে এনেদৰে ব্যক্ত কৰে। এতিয়া আপোনালোকে দেখিবলৈ পাইছে, এয়া তামোল গছত তেখেতে মিশ্ৰিত পদ্ধতিৰে খেতি কৰিছে, মানে মিক্স ফাৰ্মিং কৰিছে। এয়া জালুকৰ খেতি কৰিছে। আচলতে পেনিউৰ ওৱান তেখেতৰ আছে, কাৰিমুণ্ডাও আছে, কালিমুণ্ডা এইটো পেনিউৰ ওৱান হয়। এয়া আপোনালোকে দেখিছে, এনেধৰণে আমি আচলতে খেতিয়কসকলে তামোল খেতিত মিশ্ৰিত পদ্ধতিৰে মানে মিক্স ফাৰ্মিং কৰিব লাগে, য'ত আপুনি এডাল তামোল গছত জালুক খেতি কৰি তেওঁ এডিচনেল আয় মানে উপৰি এটা উপৰোক্ত এটা আয় তেওঁ লাভ কৰিব পাৰে। গতিকে এনেধৰণে প্ৰায় যদি 10,000 পুলিও লগায় তেওঁ বছৰি প্ৰায় 70-80,000 খেতিয়কে লাভ কৰিব পাৰে।
আৰু এই ধৰণে খেতিয়কে তামোল গছৰ লগত আদা খেতি কৰিব পাৰে, হালধি খেতি কৰিব পাৰে, তাৰপিছত এখাৰি কলৰ খেতি কৰিব পাৰে, আৰু যদি আনাৰস কৰে তেতিয়া আনাৰস কৰিলে দুডাল তামোল গছৰ মাজত তিনিখাৰি আনাৰস তেখেতে কৰিব পাৰিব, খেতিয়কসকলে কৰিব পাৰিব। বৰ্তমান সময়ত বহনক্ষম ব্যৱসায়মুখী কৃষিৰ ধাৰণাই গঢ় লৈ উঠিছে। মিশ্ৰিত কৃষি পদ্ধতি অৱলম্বনৰ জৰিয়তে কৃষকে অধিক আয়ৰ বাট মুকলি কৰিব পাৰে। বিশেষকৈ উদ্যান শস্যৰ লগত জড়িত কৃষকে এনে মিশ্ৰিত কৃষি পদ্ধতি অতি সফলতাৰে অৱলম্বন কৰি আহিছে। এনে এজন কৃষক আমি লগ পাইছিলোঁ, তেখেত হ'ল পাটগাঁৱৰ শ্ৰী ডিম্বেশ্বৰ ৰাভা। ৰাভাৰ 21 বিঘাৰ বাগিচাখনত কল, তামোল, নেমু আদি বিভিন্ন উদ্যান শস্যৰ খেতি কৰিছে। তাৰোপৰি সমীপত উদ্যান শস্যৰ আন বাগিচাও স্থাপন কৰিছে। এসময়ত তেওঁলোকে বন বিভাগৰ বাবে প্ৰয়োজনীয় চেগুন, তিতাচপা আদি বনজ গছৰ পুলি উৎপাদনৰ লগত জড়িত। যথেষ্ট অভিজ্ঞতাৰে সমৃদ্ধ শ্ৰী ডিম্বেশ্বৰ ৰাভা আৰু সহযোগী শ্ৰী কৃষ্ণকান্ত ৰাভাই তেওঁলোকৰ অভিজ্ঞতা সম্পৰ্কত আমাক এনেদৰে ব্যক্ত কৰে। মই বহুদিন কৃষি বিভাগৰ লগত যোগাযোগ কৰি আছিলোঁ, জড়িতও হৈ আছিলোঁ। সেইমতে মই বস্তুবিহীনবিলাক চব তেওঁলোকৰ পৰামৰ্শ মতে মই কৰিছিলোঁ। জালুক কৰিলোঁ, পাণ কৰিছোঁ, লেবু, নেমু, যতক যিমান আৰু পাৰ্চুং মানে কৰিছোঁ, আৰু আম কঁঠাল যতক যি আছে মোৰ হিচাপ কৰিব নোৱাৰা এতিয়াও আম কঁঠাল গছ আছে। ইয়াতে 21 বিঘা মাটি আছে। 21 বিঘা মাটি কি কি আছে আপোনাৰ? ইয়াতে বাঁহ 130 জোপা আছে আৰু তামোল 1000 ডাল আছে। গোটেইখিনি পোৱা নাই, দুই কিছুমান 700-800 মান গছৰহে উৎপাদন পাইছোঁ, এইবিলাক পোৱা নাই। এইটো কেনেকুৱা আপোনাৰ যিবোৰ ইয়াত উৎপাদিত বস্তু আছে কেনেকে বিক্ৰী কৰে আপুনি? মই ইয়াতে মই নিজে বিক্ৰীয়ে নকৰোঁ, ঘৰক লাগি পাইকাৰী আহি লৈ যায়। আপোনাৰ বিভিন্ন জালুকৰ আপুনি প্ৰায়বিলাক তামোলতে জালুক লগাইছে, কিমান জালুক লগাইছে? আপোনাৰ 1500 মান গছ লগাইছোঁ মই। জালুক আৰু এই জালুকবোৰ কোনটো জাতৰ লগাইছে আপুনি? এইটো পিনিয়ৰ 1 আছে আৰু খাৰিমুণ্ডা আছে, 3 বাম আছে। ইয়াত আপোনাৰ কোনটো জাতৰ আমাৰ এই স্থানীয় অঞ্চলত ভাল হয়? ইয়াত আমাৰ ইয়াতে আটাইতকৈ ভাল হয় খাৰিমুণ্ডাটো। আপোনাৰ এডাল গছত মই 14 কেজি 15 কেজি কেঁচাই। আৰু আপুনি শুকাই পেলাই কামখিনি কৰেনে? কিছুমান শুকাইও কৰিছিলোঁ, এইটো শুকাই দিলে আমাৰ বহুখিনি লছ হয়, কিন্তু কেঁচাই বিকিলে আমি 80 টকাত বিকিলেও আমাৰ লাভ হয়। কেঁচাই বিক্ৰী কৰোঁ প্ৰায় বামুণীগাং বজাৰত বিক্ৰী কৰোঁ। নিজে লৈ যায়নে বেপাৰী? মোৰ ল'ৰা ছোৱালীবিলাকে নিয়ে, মই নিজে নিবিকোঁ, একো বস্তুৱেই নিবিকোঁ মই। চাওক আপুনি বজাৰত যায় 1 থোক কল 5 টকাত যাচি দি আহিব লাগিলে লাচ লাগি যায় খেতিয়ক হৈ। দাম নাপাওঁ আমি সেনেকৈ, মধ্যভোগীৰ হাতত চবে। আপোনাৰ এই বাৰীখন ধৰক 21 বিঘা বাৰীখনত আপুনি তামোল আছে, আপোনাৰ জালুক আছে, কলো কৰিছে, মাজে মাজে লেবু কৰিছে, নেমু কৰিছে, এই বিভিন্ন গোটেইখিনি মিলাই আপোনাৰ কিমান আহে বছৰেকত? কিমানমান টকা আয় কৰিব বছৰেকত? আমি যি পইচাটো পাওঁ মই তামোলৰটোহে হিচাপ আছে, নহ'লে বেলেগ এগিলামৰ হিচাপ নাই, নকৰোঁ। আৰু কিবা বেমাৰ আজাৰ কিবা হয় নেকি আপোনাৰ জালুকত, বিভিন্ন জালুকত? হয় হয়, বেমাৰ আজাৰ হয়। গাছ পচা বেমাৰ হয়, তামোলত সৌ পচা, মুকুট পচা বেমাৰবিলাক হয়। সেই সেনেকুৱা মই সৌ পচা বেমাৰটো হ'লে আমি আৰু গাঙলীয়া মানুহ এই আহিন কাতি মাহৰ পৰা আমি জুই পুৱাওঁ না, জুই পুহোৱা ছাইবিলাক চব মই তামোল গছৰ গুৰি গুৰি 1.5 কেজি 3 কেজি কি ঘূৰাই দিওঁ। সেই বেমাৰটো বেমাৰ ধৰা সম্ভাৱনা জুৰিলে হয়। আৰু নেমুৰ আপোনাৰ বিভিন্ন গছ আছে, বিভিন্ন জাত আছে, ধৰক হয় আপোনাৰ গোল নেমু আছে, কাজি নেমু আছে, হয় এই আপুনি নিজে কাটিং কৰে? মই নিজে কাটিং কৰোঁ সেইবিলাক। কেনেধৰণে কৰে আপুনি? এই মই দাপত পদ্ধতিত কৰোঁ, টোপলা বন্ধা কামতো কৰোঁ। হয়, পাতৰ পৰা কৰি পাইছেনে? পাতৰ পৰা কৰা নাই মই, কিন্তু ডাল কাটিয়ে কলম কৰি আছোঁ প্ৰায় দাপত পদ্ধতি। এইটো আমি ডাল কাটি কৰিলে বহুত আমি উৎপাদন কৰিব পাৰোঁ, কিন্তু টোপলা বান্ধা কলমটোত আমি সিমান উৎপাদন কৰিব নোৱাৰোঁ। মই ঘৰতে আপোনাৰ যিবিলাক বাগান কৰিব খুজিছে, ঘৰত মই এটা পুলিৰ এই যোৱা আগৰ বছৰকেইটাত মই 10 টকাকৈ লৈছোঁ এটা পুলিত, কিন্তু এতিয়া 20 টকা 25 টকা লৈছে।
বোৱাৰীবিলাকে কৰিছে, তাহাঁতে 20-25 টকা খেলিছে। মই কিন্তু 10 টকাত দিছোঁ, এতিয়া গুমিত দিছোঁ, এইপানে গুৰু বলধাত দিছোঁ, বহুত ঠাইত দিছোঁ মণ্ডলীবোৰ কাটিং। আৰু আপুনি আৰু এখন বাগান আৰম্ভ কৰিছে নেকি? হয়। তাত কি কি আছে? তাতে কল আছে, কমলা আছে, আপোনাৰ লিবু নতুনকৈ লগাইছোঁ, নেমু লগাম, এতিয়া নেমু কাটিং কৰি লৈছোঁ, দাপত পদ্ধতিত কৰিছোঁ, এতিয়া পেকেটত ভৰাব লাগে, ভৰাবা সময় পোৱা নাই, মাটি চাটি পুতি উঠি গোটেই সেইবিলাক পেকেটিং কৰিম। আনাৰস আছে, আনাৰস আপোনাৰ 3000 জোপা পুতিছোঁ আনাৰস। আনাৰসৰ যোৰা মই যোৱা বছৰত আপোনাৰ 1 যোৰা আনাৰসত মাত্ৰ 10 টকাকৈ বিকিছোঁ। ইমানেই খেতিয়কবিলাকৰ আমাৰ লোকচান হৈছে, হয়। এইবাৰ অলপ পাইছোঁ, নাপোৱা নহয়, 30 টকা 35 টকা বিকিছোঁ যোৰা। আমি এইটো জাপানী বুলি কোৱাটো বেছি পচন্দ কৰোঁ, বাঙালীটোতকৈ ডাঙৰ জাততকৈ এইটো মিডিয়াম জাতত বেছি উৎপাদন হয়, আৰু এইটো ভাল খাৱা ৰসাল, মিঠা বেছি। ছয়গাঁও কৃষি চক্ৰ অন্তৰ্গত পাটগাঁও অঞ্চলটো জালুকবাৰী আদি অঞ্চল সামৰি উদ্যান শস্যৰ বাবে প্ৰখ্যাত। এই অঞ্চলৰ কৃষকসকলে কল, কমলা, নেমু, আনাৰস আদি ব্যৱসায়িক ভিত্তিত খেতি কৰে। নতুন চাম কৃষকে আধুনিক কৃষি পদ্ধতি অৱলম্বন কৰিবলৈ প্ৰয়াস কৰি আহিছে। তাৰোপৰি এই অঞ্চলসমূহত উৎপাদিত উদ্যান শস্যজাত সামগ্ৰীসমূহৰ গুণগত মানৰ দিশেৰে যথেষ্ট উন্নত। গুৱাহাটীৰ লগতে কাষৰীয়া বজাৰসমূহলৈ ইয়াৰ পৰা সামগ্ৰী যায়, যোগাযোগৰ ব্যৱস্থাও যথেষ্ট আগবঢ়া। কিন্তু কৃষকসকলে সময়ে সময়ে উৎপাদিত সামগ্ৰীৰ উপযুক্ত মূল্য পোৱাত বাধা হিচাপে থিয় দিয়ে, যিহেতু বজাৰৰ মূল্যমান নিৰ্ধাৰণৰ ক্ষমতা কৃষকৰ হাতত নাথাকে। সেয়ে সময়ত কৃষক ৰাইজ অসুবিধাৰ সন্মুখীন হ'ব লগা হয়। ইয়াৰ সমাধানৰ বাবে কৃষক উৎপাদক সংস্থা গঠনৰ জৰিয়তে কৃষক ৰাইজ একগোট হোৱাৰ বিকল্প নাই। পাটগাঁও অঞ্চলতো পৰম্পৰাগত ধান খেতিৰ বাবেও প্ৰখ্যাত অঞ্চল। যিকোনো কৃষিকাৰ্যৰ মূল আধাৰ উন্নত মানদণ্ডৰ বীজ। পাটগাঁও অঞ্চলত অসম বীজ নিগমৰ জৰিয়তে প্ৰচেষ্টা হাতত লোৱা বীজ গাঁও সম্পৰ্কত স্থানীয় কৃষি উন্নয়ন বিষয়া ডক্টৰ নীলাক্ষী কাকতিয়ে এনেদৰে মন্তব্য কৰে। আপোনালোকে দেখিবলৈ পাইছে এয়া খুব ধুনীয়া কঠীয়াতলী। আমি আজি আছোঁ জালুকবাৰী এলেকাৰ পাটগাঁও খলপখল নামৰ গাঁওখনত। এই গাঁওখন ৰাভা হাছন অট'নমাস কাউন্সিলৰ অধীনৰ গাঁও হয় আৰু দক্ষিণ পন্তান গাঁও পঞ্চায়তৰ ভিতৰৰ এখন গাঁও। এই গাঁওখন বৰ অতি সুন্দৰ, ৰাভাসকলৰ জনবসতি প্ৰধান এখন গাঁও। আৰু ইয়াত আমি আমাৰ কৃষি বিভাগ কামৰূপ গ্ৰাম্য জিলাৰ সৌজন্যত আমি এখন বীজ গাঁৱৰ আঁচনি দিছোঁ। তাৰ অধীনত আমি 12 কুইণ্টল ধান দিছোঁ, 6 কুইণ্টল ৰঞ্জিত চাবুৱান আৰু 6 কুইণ্টল বাহাদুৰ চাবুৱান। গতিকে আমি এই পাটগাঁওখনক আমি বীজ গাঁও হিচাপে মানে ছিলেক্ট কৰা হৈছে। আৰু ইয়াত মই আৰু এটা কথা ক'ব বিচাৰোঁ, এই যিটো জালুকবাৰী এলেকা অঞ্চল, এয়া প্ৰাকৃতিকভাৱে জৈৱিকভাৱে খেতি কৰা অঞ্চল হয়। সেই মৰ্মে আমাৰ অসম চৰকাৰৰ এখন আঁচনি ইয়াত ইতিমধ্যে চলিয়ে আছে, সেইখন হৈছে পৰম্পৰাগত কৃষি বিকাশ যোজনা, যিখন PKVY বুলি জনা যায়। এই আঁচনিখনৰ অধীনত ইয়াত 5টা গ্ৰুপ আছে, মানে 5টা ক্লাষ্টাৰত কৃষকসকলক ভাগ কৰি দিয়া হৈছে। প্ৰায় 150ৰো অধিক মানুহ খেতিয়কসকল এই গ্ৰুপত সোমাই আছে। আৰু এই PKVY আঁচনিখনৰ অধীনতে ইতিমধ্যে তেওঁলোকে কেঁচু সাৰ প্ৰস্তুত কৰা কিছুমান টেংকিও পাইছে। আঁচনি তেওঁ বহুতখিনি হিতাধিকাৰী আছে, যিয়ে কেঁচু সাৰ প্ৰস্তুত কৰিবলৈ এই টেংকিসমূহ পাইছে, পকী টেংকি পাইছে, তাৰপিছত প্লাষ্টিক ভাৰ্মি বেড পাইছে, যাতে তেওঁলোকে কেঁচু সাৰ প্ৰস্তুত কৰিব পাৰে। কিয়নো পৰম্পৰাগত কৃষি পদ্ধতিখিনি যি আছিল তাত জৈৱিক খেতিটোকে প্ৰাধান্য দিয়া হয়, আৰু সেই মৰ্মে এই গাঁওখনক নিৰ্বাচিত কৰা হৈছে। আৰু আমি প্ৰায় 3 মাহমান আগত আমাৰ বকো চাব ডিভিজনৰ পৰা এওঁলোকক ধানচাও দিয়া গৈছে, যাতে খেতিয়কসকলে গ্ৰীণ মেনুৰিং হিচাপে ধানচাক ধান খেতিত ইনকৰ্পৰেট কৰিব পাৰে। আৰু মই এতিয়া এই অঞ্চলটোৰ বিষয়ে মই এটা কথাই ক'ব ওলাইছোঁ। ইয়াত মানে আমাৰ যিখিনি মছলাজাতীয় যিখিনি শস্য, যেনে ধৰক এই মানে
ব্লেক পিপাৰ আমাৰ যিটো জালুক বুলি জালুক হয় জালুকৰ ইয়াত খুব সম্ভাৱনাপূৰ্ণ এখন জেগা হয় গতিকে আৰু তামোল খেতিৰ কাৰণে কিন্তু দেখা গৈছে যে খেতিয়কসকলে মানে উচিত বজাৰ এখন পোৱা নাই বা খেতিয়কসকলে তেওঁলোকৰ উৎপাদনৰ উচিত মূল্য পোৱা নাই বেছিভাগ তেওঁলোকৰ উৎপাদনৰ বেছি অংশই তেওঁলোকে হয়তো ওচৰৰ বিজয়নগৰত বেচিবলগীয়া হয় বা লোকেল যিখন বামুণী গাঁৱৰ বজাৰ তাত বিক্ৰী কৰিবলগীয়া হয় সেইকাৰণে আমি ভাবিছোঁ মই তেওঁলোকক এইটো কাৰণে তেওঁলোকক মানে আমি মানুহখিনিক একগোট কৰাইছোঁ যাতে যেনেকৈ পি কে ভি ৱাইৰ আণ্ডাৰত এই পাঁচটা গ্ৰুপ হৈছে তেনেকৈ মই তেওঁলোকক এটা এফ পি অ'ৰ কাৰণে মানে কৃষক উৎপাদক সংস্থা এটা গঠন কৰিবৰ কাৰণে মই তেওঁলোকক এৱেৰ কৰিছোঁ আৰু বহুখিনি খেতিয়ক ইতিমধ্যে ওলাইও আহিছে হয়তো সোনকালে অনাগত দিনত তেওঁলোকে এই অঞ্চলৰ পৰা এটা কৃষক উৎপাদক সংস্থা গঠন কৰিব বুলি মই বিশ্বাস ৰাখিছোঁ ছয়গাঁও কৃষিচক্ৰৰ অন্তৰ্গত বালিজুৰি গাঁওখন কৃষিজাত বিশেষকৈ উদ্যান শস্যজাত খেতিৰে আগবঢ়া অঞ্চল এই অঞ্চলৰ কাষেৰে কুলচি নদীখন বৈ গৈছে এই অঞ্চলৰ নদীৰ কাষৰীয়া অঞ্চলবোৰত ধান খেতিৰ ব্যাপকভাৱে কৰিছিল কিন্তু নদী গহ্বৰৰ পৰা নিয়মিত বালি উঠোৱাৰ ফলস্বৰূপে পানীৰ স্তৰ নিম্নগামী হোৱাৰ ফলত পৰম্পৰাগত ধান খেতিৰ পৰিৱৰ্তে বহু অঞ্চলত উদ্যান শস্যৰ ৰোপণ কৃষকসকলে কৰিছে তেনে এজন কৃষক হ'ল বালিজুৰিৰ ৰূপধৰ বড়ো বড়োৱে বিস্তীৰ্ণ এলেকাত তামোল আম আদি মিশ্ৰিত পদ্ধতিত ৰোপণ কৰিছে আপুনি এই তামোলৰ বাগিচাখনত কি কি আছে আপোনাৰ কিমান মাটিত কৰিছে মই তামোলৰ বাগিচাখন এক হেক্টৰ মাটিত কৰিছোঁ এতিয়ালৈকে কিমান পুলি লগালে কিমান জেগাত লগালে এতিয়ালৈকে মোৰ সাতশ আৰু কিমান আছে আপোনাৰ লগাবলৈ লগাবলৈ আছে বহুত কিনে বহুত ঠাইও আছে হয় হয় এই তামোলৰ মাজত যিবোৰ খালী অঞ্চল আছে খালী কি কি কৰিম বুলি ভাবিছে আপুনি মই এইটো আম লগাম আৰু লিচু লগাম আমটো লগাইছে আপুনি আম বৰ্তমান লগাই আছোঁ হয় হয় আম কোনটো জাত লগাইছে মই আম এটা হেৰি মই নামকেইটা ভুলিলোঁ মোৰ আছে নামকেইটা মই এটা সেই হেৰি কয় লিঙিৰি লিঙিৰি বুলি কয় আৰু এটা আমাৰ গোল নামকেইটা মোৰ অলপমান ভুল লাগিছে উন্নত জাতৰ হেৰিটো বেলেগৰ পৰা অনা আমো আছে মোৰ নিজৰ লোকেল মালদিহে আছে আৰু আপুনি তাৰ মাজত আৰু কি লগাইছে তাৰ মাজত আপোনাৰ হেৰি লগাইছে এই মধুৰি হয় আৰু এই মাজৰ যিটো খালী অঞ্চল থাকি যাব ধৰক তামোল হওঁতে আপোনাৰ সময় লাগিব সেইখিনিতে আপুনি শাক পাচলি খেতি কৰিছে নেকি না শাক পাচলি এতিয়া কৰিম এই সময়টো আহিছে সময় আহিছে কি কি কৰিব ইয়াত ইয়াতে কবি মূলা বেগুন যি মানে দিলে আহিছিল সেই খুব ধুনীয়া হয় সেইবিলাক মই আৰম্ভ কৰিম আৰু আৰম্ভ কৰিম হয় এটা সময় আহিছে হয় আৰু ইয়াত তামোলৰ ক্ষেত্ৰত আপুনি কেনেধৰণে কৰিছে তামোলৰ আপুনি কেনেধৰণে পুলি খেতিটো আপুনি নিজেও হেৰি কৰিছে নিজে কৰিছোঁ নিজে কৰিছে কেনেকুৱা ধৰণৰ জাত নিৰ্বাচন কৰিছে আপুনি মই এই তামোলটো জাত চিলেকশ্যন কৰিছোঁ আচলতে মোৰ যিটো লোকেল ভাল তামোল যিটো তামোলে য'ত নেকি তাত কোনো বেমাৰ আজাৰ নাই সেই তামোলটো মই আনি আপোনাৰ মই প্ৰায় এসপ্তাহ মই মাটিত মানে হেৰি থৈছোঁ আৰু গোটা তামোলটো পকা তামোলটো এসপ্তাহ তিনি চাৰিদিন এনেকৈ থৈ পেলাই মোৰ না হেৰি আছে বেড আছে বেডত মই সেই থিয়াকি মই যাওঁ যিটো মানে মানে হেৰি বেটু বুলি কয় মানে লগা হেৰিটো বেটুটো ওপৰফালে ওপৰফালে দিওঁ দি আপোনাৰ সেই গজালি প্ৰায় তিনিপাত হোৱাৰ পিছতে মই সেইটো উঠাই পলিথিন বেছ ধুনীয়া ডেৰ কেজি এক কেজিৰ পলিথিন বেগ আছে তাত মই আৰু পুনৰবাৰ ৰোপণ কৰোঁ ৰোপণ কৰি পেলাই মানে ধুনীয়াকৈ থোৱা হয় আৰু তাৰপিছত বাৰপেটীয়া হোৱাৰ লগে লগে বছৰৰ মূৰত মানে বহাগৰ মাহ পৰাৰ লগে লগে এইটো ৰোপণ কৰা হয় নিজৰ পুলি লগাইছোঁ মানে চাপৰ পুলি চাপৰ জাতৰ হয় চাপৰ জাত আমাৰ কাহিকুচি জাত বুলি কয় ইয়াক আমাৰ ট্ৰেইনিং কৰা মতে আমি গম পোৱা মতে কাহিকুচি জাত নামটো কিন্তু কাহিকুচি আপুনি এই উদ্যান শস্যৰ ক্ষেত্ৰত বিভিন্ন কাম কৰি আছে আপুনি কিবা প্ৰশিক্ষণ লৈছেনে বিভাগীয়ভাৱে বিভাগীয়ভাৱে মই এই তামোলৰ লোৱা হৈছে তাৰপিছত তামোলৰ তাৰপিছত এই জালুকৰ তাৰপিছত এনেকৈ মানে গ্ৰাফটিঙৰ লোৱা নাই মই সেইটো নিজাকৈ কৰি আছোঁ তামোল জালুক আৰু এনেকৈ অন্যান্য গাহৰি চাহৰি গৰু চৰু গোটেইখিনি লোৱা হৈছিলে হৈছিল কিন্তু পাহৰি গ'লোঁ বহুত দিন হ'ল ছাৰ বহুত দিন গোটেইখিনি সমল আপোনাৰ আছে আছে গতিকে গাহৰিৰ পৰা আৰম্ভ কৰি বিভিন্ন হয় উদ্যান শস্যৰ লগতে বিভিন্ন আছে আছে বৰ্তমান মোৰ গৰু আছে হয়
ছাগলী আছে আৰু লগতে হেৰি মাছ পোহা পুখুৰী এটা কৰিছিলোঁ সাধাৰণ পুখুৰী বৰ বেছি ডাঙৰকৈ খান্দিব নোৱাৰিলোঁ মাটিখিনি খুব মানে হেৰি টাইট মাটি মানে 7 ফুট 8 ফুটমান দত খান্দিব লগা হয় সেনেকৈ আপোনাৰ সৰু খাল এটা খান্দিছোঁ তাতে এনে মাগুৰ মাছ দিয়া হয় মাগুৰিৰে মাগুৰ জাতীয় মাছ তে সেইটো দিলেও আপোনাৰ আঘোণতে উঠাব লগা হয় পানীটো খুব যদি শুকাই ইয়াত পানীৰ সুবিধা নাই নেকি আপোনাৰ পানীৰ সুবিধা মানে নদী আছিলে এইটো অকণমান আগত আমাৰ পূব চাইডেদি কিন্তু এটা কথা হৈছে কি ইয়াত যেতিয়া নৈটোত কুলচি বুলি কয় কুলচিত যেতিয়া বালি চালিবিলাক তুলি গ'ল তুলি দিয়াই তাৰমানে কি হৈছে নদীটো খুব দ হৈছে দ হ'লে সেই পানীৰ স্তৰটো আপোনাৰ নদীৰ মানে তলে তলে মানে পথাৰত থকা পানীবোৰ ওলাই যায় ওলাই গ'লে আপোনাৰ পানীটো নাথাকাই হৈছে এতিয়া খেতিৰ কাৰণে অনুপযোগী হৈ উঠিছে আপোনাৰ বৰিং বা চেলো টিউবৱেল তেনেকুৱা ধৰণৰ আছে নেকি আছে বৰ্তমান আছে তেনেকুৱা ধৰণৰ তাৰ পৰা পানী পায় আপুনি তাৰ পৰা মই পানী যোগান ধৰিম আৰু এটা সময় নদীৰ ওপৰতে আপোনালোক নিৰ্ভৰ নদীৰ ওপৰত কৰিছিলোঁ আয়াৰ টোচা কৰিছিলোঁ এইবিলাকক মই আয়াৰটো কৰিছিলোঁ আৰু কুচুৱা একৈশটো কৰিছিলোঁ এইবিলাকতে কৰিছিলোঁ বিঘা প্ৰায় 18-20 মিনিটমানকৈ উঠিছিল এইবিলাক মাটিতে এতিয়া আপোনাৰ শুকান এতিয়া বাকাৰা পানী এটুকু নাথাকে এতিয়া নৈটো ধোৱা হ'ল এটা সময়ত এই অঞ্চলত আপুনি তেমনি শালি ধানৰ খেতি কৰিব শালি ধানৰ খেতি কৰিছিল কিন্তু এতিয়া শুকাই গ'ল এতিয়া একদম আপোনাৰ গোটেই মোৰ বুলি নহয় গোটেই অঞ্চলজোৰা একদম ক্ষতি হৈছে আৰু বালিটো নদীৰ পৰা তোলাৰ কাৰণে তললৈ গুচি গ'ল তলেদি আপোনাৰ সেই লেয়াৰ আছে আপুনি ইয়াতে বৰষুণ খুব টান বৰষুণ হ'লেও আপুনি নদীত গৈ যদি থিয়েদি চায় তাতে দেখিবই যে কিবা পাইভে ফিটিং কৰি দিছে নেকি তেনেকুৱা ধৰণৰ গতিকে পানী নাথাকে বৰ্তমান সময়ত নতুন প্ৰজন্ম উদ্যান শস্য খণ্ডৰ প্ৰতি আকৰ্ষণে এই খণ্ডক এক নতুন মাত্ৰা প্ৰদান কৰিছে ইয়াৰ লগতে নতুন চামক কৃষি কৌশলৰ বাবে আগ্ৰহান্বিত কৰি তুলিব লাগিব প্ৰযুক্তিৰ ব্যৱহাৰেৰে কৃষিখণ্ডক আগবঢ়াই নিলে কৃষিখণ্ডৰ উন্নয়ন আৰু অধিক ত্বৰান্বিত হ'ব किसान भाइयों गांठ बांध लो बात बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांठ बांध लो आज ही मिट्टी की जांच कराएं राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ